কৰণায়ে গাড়ীৰ নম্বৰ প্লেট চাই আহিব। ই পেটা কৰণা নে এম বি আই? ঠিকেই ঠিকেই, মাইকী দুজনী গলে কৰণা নহয়, অকল মতা দুটা বাইকত গলেহে কৰণা হব। কৰণাবোৰ মতা পা গলে আৰু এতিয়া চৰকাৰক কোনে বুজাব যে আমাৰ গাঁৱলীয়া বিয়া নমতা মানুহে বিশ জনতকৈ বেছি আহে? কৰবাত ডাউনলোড লিখা থাকিলেও লকডাউন বুলিহে দেখিছো আৰু। পাপা আংকুলৰ লগত বিয়া হব বুলি জানিও অভাৰ এটিটিউড দিয়া প্ৰাণীবিধে হল ছোৱালী।